গুড মৰ্ণিং ষ্টুডেণ্টছ থেংক ইউ বহুত বঢ়িয়া তোমাক জিলা মাধ্যমৰ জীৱন কৌশল শিক্ষা তুমি সমস্ত স্বাগত কৰাহে তোমাক প্ৰত্যিন যেমি প্ৰতী শয় ডেৰ কৰোঁ চেচন সেইমতি চেচন ভিতৰত আজি একচন ইয়াক চেচন টুৱেলভ কু সমস স্বাগত কৰোঁ আমি আগুৰু একাদশ চেচন কৰি চাৰিছে তোমাক জানি থ আমি একাদশ চেচন ক' কৰি কি বক্ত কোৱে আমাৰ একাদশ নম্বৰ চেকচন কিপৰি মৌখিক আৰু অণমৌখিক যোগাযোগ কি পাৰিবা সেই বিষয়ে আমি জানিব পাৰিলো যা দ্বাৰা কি যদি আমি কোনো উক্তি কওঁ তাহ আমি মৌখিক অণমুখিক উপায় কয়ো যা দ্বাৰা কি সি বুজি পাৰিব যা কৈছিল আমি বুজি পাৰিব আমি যা কৈছো সেই বুজি পাৰিব ভক্ত টাছ বহুত বঢ়িয়া সুন্দৰ ভক্ত এই আমি আৰম্ভ কৰিব আম ক্ৰীড়াং বুক্ৰ টুৱেল্ভ চেচন আমি আৰম্ভ কৰিব যাৰ না হ'ব সহানুভূতি সে খেলা বিষয়ে মে গলা পূর্ব আগে তুমি বুঝা দরকার আকটিভিটি কোণ বা নিয়ম নিম কেড়ে বিষয়ে আমি প্রথমে চারিটা দল বিভক্ত হয়ে সারা পরে তাপরে আমি এ খেলা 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 নিয়মটি হচ্ছে এ জন তুমি আখিরে রুমাল বন্ধা বন্ধ এবং প্রত্যেক দলের জন পিলা সে তার আসব মজি তাকে যা যা ইনস্ট্রকশন থাকি যেমন আমার থইয়েছে কোণ করে থাকতে বল থুয়েছে গ্রিন কলর গোটে কোণ থুয়াই রেড কলর গোটে কোণ থুয়াইছি তাপরে গোটে মার্কর থুআইছে স্কেচ পেন থাইছি তাপরে ব্লু কলর গোটে

যার দুই নম্বর সে পিলা হাত টাক যার তিন নম্বর সে পিলা হাত টাক যার চার নম্বর সে পিলা হাত টাক চারি নম্বর পিলা মোরে এই আগে ছেড়া হব তিন নম্বর পিলা সেটি ছেড়া হব দুই নম্বর পিলা এটি ছেড়া হব এক নম্বর পিলা এটি ছেড়া হব চারি নম্বর তিন নম্বর দুই নম্বর এক নম্বর ভেরি গুড সেমি ছেড়া যাব সমস্ত গ্যাপ সমান সান রয়েছে আমি ভেরি গুড গ্রুপটা সরি আমার আপনার দলগুলোর নাম দেবা আমার তাহলে টাইগর গ্রুপ এলিফেণ্ট গ্ৰুপ হৰ্ছ গ্ৰুপ আৰু লায়ন গ্ৰুপ কথা হ'ল যোন মানৰ আখিৰে আমি বন্ধা যাব সেই একা হি ভিতৰত আচিব আৰু তুমি সাহায্য কৰিবি চেফ্টি দৃষ্টি যেমিনে পঢ়ি নযতি সেই দৃষ্টিতে জে কিছু কয়ে তুমি ন গাইড কিছু কৰবে যা যা কোৱা ঠিক সেই জিনি এইটো বাচিব দে বুজিহে কোনো প্ৰকাৰ পম্পিং নাই কোচিং কিছু নাই বুজিহে এইবাৰ আৰম্ভ কৰা ত' মতে কোৱতো তুম দৰৰ কা প্ৰথমে আমি আখি বান্ধিবা কাহ বান্ধিবা ভেৰি গুড আত্যে সত্য মিডিল পেলাইছ তুমি ভেৰি গুড তুমাৰ কি বন্ধা হ'ব আচ্ছা কাহাৰ দিয়া ছাইজ ৰোল কৰি ৰোল কৰি এমি ভালে বাঢ়িব যেমি কিছু জিনিছ দেখা যাব নথিব ফাংকা ৰবিব নাই ইয়াৰ কা আখিৰে গুড বঢ়িয়া আহিছে টাইগৰ গ্ৰুপ হ'ব ব্লু কোৰ্ ক' কন ব্লুকোণ এলিফেণ্ট গ্ৰুপ হ'ল আপোনালোকৰ বল আপোনাৰ হৰ্চ গ্ৰুপ পাই হ'ল মাৰ্কৰ লায়ন গ্ৰুপ হ'ব ৰেড কোৰ্ণ বুজি থাকে ৰেডি বইজ মই যেতিয়া হুইচিল দিবি ষ্টাৰ্ট হ'ব যা যা কোৱা তুমি ঠিক খেল বহুত ভাল খেলিছ এবাৰ গোটেই পা আমি খেলিবা আউজৰ বান্ধিবা তোমাৰ সাথী কাহ গোটেই বন্ধা যাবে এইবাৰ আমি খেল তাৰ আম কৰিব তোমাৰ দুই থৰ এই খেল খেল এই খেলৰ নাটো প্ৰথমে ক' কৰিছিল সহানুভূতি তে আমি ভালকৈ খেলিলে এইবাৰ আমি আচন্তু যোৱা সমস্তে বস্তু আৰু ভাবিবা এছ বি টি কু যা আ বহুত বঢ়িয়া খেলিছ তাৰ নিজক সমস্ত বহুত বঢ়িয়া বহুত বঢ়িয়া আমি খেল খেলিচাৰিলে খেলৰ নাভূতি এই সহানুভূতিৰ আমি আৰম্ভ কৰিব বৰ্তমান আছ বস্তা আৰু ভাবিবা মতো পর প্রথমে কুহ যে আমি এই খেল সবুঠ গুরুত্বপূর্ণ অংশ কন কুমি তুমি স্যার এ খেল সবুঠ গুরুত্বপূর্ণ অংশ লা আমার যে লক্ষ্য রয়েছে যে সামগ্রী আমার লক্ষ্য লাগে সামগ্রী খোঁজ আনি আমার দলকে দেবা সাং মানে সব জিনিসপত্র আনবে গাইড করলে মতো সেই সেটা বহু গুরুত্বপূর্ণ লা এবে আমি দ্বিতীয় প্রশ্ন কু যা প্রশ্নটি হল এ যে তুমি তোমার দল সহ যি সংযোগ ভাৱ বিনিময় সংযোগ কৰোম দল সৈতে যে বাহুক যা কি ডাণু যা ইয়াক কিপ্কেৰে কি কয় বাৰ্তা কুমে ক' শাশ্বত Sir, जे तो जे तो सा, जे सर जेहेतु आम आखिर पटिबन्धा है त आमु जिनिस खोजेर कष्टकर हौ त किन जे आम साथी मैले गाइडल बाँकीको जाऊा तोड पार्निसटाइ टाइम जिनिस खोजेको सहज गराउँदा पढिला टाइम ग्रुप र पिबो मुलुकले मत बतउँदै मत बहुत खुसी लाग बहुत सुन्दर त प्रश्न उत्तर त ठिक दिइतीय तृतीय प्रश्न जे सबठु गुर्वपूर्ण सम्पर्क आमा मा साङसाथी सिक्स गुर्व त सम्पर्क कन ओ काहीँक के हातरक कुह तह ଆମ ସମ୍ପର୍କମାନଙ୍କ ମଧ୍ୟରୁ ବନ୍ଧୁର ସମ୍ପର୍କ ଅତ୍ୟନ୍ତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କାରଣ କେତେକ ସମୟରେ ବାପା ମା' ଆମ ସାଥିରେ ନଥାନ୍ତି ସେ ସମୟରେ ବନ୍ଧୁମାନେ ସଠିକ ମାର୍ଗଦର୍ଶନ କରନ୍ତି ଓ ବନ୍ଧୁମାନେ ଆମର ସୁଖରେ ଆମ ସାଥିରେ ନଥିଲେ ମଧ୍ୟ ଦୁଃଖରେ ଆମ ସାଥିରେ ରହିଥାନ୍ତି ଭେରି ଗୁଡ଼୍ ମୋ ପାଇଁ ମୋ ବାପା ମାଆଙ୍କ ସମ୍ପର୍କ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କାରଣ ବାପା ମା ମୋତେ ଜନ୍ମ ଦେଇଛନ୍ତି ଏବଂ ମୋତେ ମୋ ଜୀବନରେ ଆଗକୁ ଯିବାକୁ ସାହାଯ୍ୟ କରିଛନ୍ତି ସାର୍ ମୋ ପାଇଁ ମୋ ଭାଇ ଭଉଣୀଙ୍କ ସମ୍ପର୍କ ବହୁତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କାହିଁକିନା ବହୁତ ସମୟରେ ବାପା ମା ପାଖରେ ନଥାନ୍ତି କିମ୍ବା ବନ୍ଧୁ କିଛି ପାଖରେ ନଥାନ୍ତି बड भउी कि बड भाइ पार्टी ठीक बाट को बाटो गमुख सपोर्ट कति भुल बाटको गमुख ठिक बाटो गुड बहुत बढिया <laughs> तनापडा बापा मा साङ साथी भाइ बन्धु जस्तो अनि समसम्पर्क र चु प्रश्न तपाईँ यहाँ रहेछ सर्वाधिक समय कहाँ उपती अधिक अधिक समय सात भाइ भनी भेरी गुड ଏବେ ଆମର କଥା ହେଲା ଯେ ଆମେ ବାପା ମାଆଙ୍କ ସହିତ ସାଙ୍ଗସାଥିମାନଙ୍କ ସହିତ ବହୁତ ସମୟ ଅତିବାହିତ କରୁଛେ କିନ୍ତୁ ଆଉ ଯେଉଁମାନଙ୍କ ସହିତ ସମୟକୁ ବିତିବା କଥା ତାକୁ ଇଗ୍ନୋର କରୁନେ ତ ତାକୁ ଭୁଲି ଯାଉନେ ତ ନା ଏହା ଦ୍ଵାରା ଆମେ କୌଣସି ବି ସମ୍ପର୍କକୁ ଅଣଦେଖା କରୁନାହୁଁ ସକାରାତ୍ମକ ଓ ସୁସ୍ଥ ସମ୍ପର୍କର ଆମ ଜୀବନରେ କ'ଣ ଆବଶ୍ୟକତା ଆଜି କିଏ କହିବ ସେ ସମ୍ପର୍କ ହେଉଛି ଆମ ପରିଚୟ ଏହା ନିଜ ବିଷୟର ଆତ୍ମବିଶ୍ୱାସ ଆତ୍ମସନ୍ମାନ ପ୍ରକାଶ କରିଥାଏ ଏବେ ଆମେ ଶେଷ ପ୍ରଶ୍ନକୁ ଯିବା প্ৰশ্নটা হ'ল এয়া তোমাৰপৰাই সুস্থ গঠন কৰাৰ আৱশ্যকতা ক'ৰ ৰ ভাল শ্ৰোতা হেবা প্ৰশংসা কৰিব বিশ্বাস কৰিবৰ্ক গঠিত হৈ থাকে তুমি এই খেলৰভাৱে খেলিছ সমস্ত প্ৰশ্নৰ উত্তৰ গুড়িকভাৱে মানে বহুত বঢ়িয়া দিছ সেইপাই তোমালোক গোটেই ক্লাব হৈ যায় আৰু সবুঠু কথা হ'ল যে অধিবেশনটো তোমাক সব কণ শিকিলে কয় এতিয়া হাতটেক আচ্ছা চ' তুমি ক' ତାର ଆମେ ଏହି ଅଧିବେଶନରୁ ଆମେ ଶିଖିଲେ ଯେ ଆମେ କିପରି ଗୋଟେ ଆମ ବନ୍ଧୁମାନଙ୍କ ସହିତ ସମ୍ପର୍କ ସ୍ଥାପନ କରିବା ଯଦି କରିବା ତାହେଲେ କିପରି ଭାବରେ କରିବା ଏବଂ ଯଦି ବି କରିବା ତ ସେଇଟାକୁ ବି ବିନା ସ୍ୱାର୍ଥରେ ହିଁ କରିବା ଯାହାଫଳରେ କି ଆମ ସମ୍ପର୍କ ଦୀର୍ଘସ୍ଥାୟୀ ହୋଇଥାଏ ଏବଂ ଆମେ ଅନ୍ୟମାନଙ୍କ ପ୍ରଶଂସାର ହେଉଛି ପ୍ରଶଂସା ମଧ୍ୟ ଭେରି ଗୁଡ଼୍ ବହୁତ ବଢ଼ିଆ ବହୁତ ବଢ଼ିଆ ତୁ ସୁନ୍ଦର ଭାବେ ଖେଳିଛ এখন সুন্দৰভাৱে তুমি আনচৰ কোচ্চন ৰ আনচৰ গুড়িক দিছ আগ সম নিজক চাবা আজিৰ গৃহ কাৰ্য যে তুমি তুমাৰ ভিতৰত তোমাৰ পিছমাত সৈতে হ'ব তুমি বন্ধু মান সৈতে হ' তুমি সম্পৰ্ক সুন্দৰভাৱে গঢ়ি হ'ব তাৰ আলোচনা কৰোঁ তুম খে চেচন খাত তুমি নিশ্চয় ভাৱে লিখিকি আনিব বুজি পাৰিলে থেংক ইউ ଏବେ ଆମେ ଯିବା କାର୍ଯ୍ୟଫର୍ଦ୍ଦ ଉପରକୁ ଦେଖୁଛ ଦୁଇଟି ଗୋଟେ ସାଙ୍ଗ ଗୋଟେ ସାଙ୍ଗ ନୁହେଁ ଲେଖା ହେଇଛି ଆଚ୍ଛା ଏଇ କଥା ଗୁଡ଼ାକ ସାଙ୍ଗ ପାଇଁ କେଉଁ ଗୁଡ଼ିକ ସାଙ୍ଗ ନୁହେଁ ସେଇଟାକୁ ଏ ତଳେ ଯେଉଁ ଅଛି ତୁମେ ତାକୁ ସୁନ୍ଦର ଭାବରେ ଲେଖିକି ଆଣିବ ତା'ପରେ ମଧ୍ୟ ଦେଖ ଲେଖା ହେଇଛି ତୁମ ଭାବନା ତୁମର ଯିଏ ସବୁଠୁ ଭଲ ସମ୍ପର୍କ ଯାହାର ତାହାର ଏଇଠି ଚିତ୍ର କରିବ ତାଙ୍କ ବିଷୟରେ ଲେଖିବ ଏବଂ ତଳେ ଅଛି ଉକ୍ତ ବ୍ୟକ୍ତିଙ୍କ ସହ ତୁମ ସମ୍ପର୍କ କିଭଳି ରହିଛି ତାହା ମଧ୍ୟ ଲେଖିବ ଏପଟେ ଲେଖିବ ଏପଟେ ମଧ୍ୟ ଲେଖିବ ଠିକ ହେଲା